গুৱাহাটীত পুনৰ ব্যৱসায়ৰ সন্ত্ৰাস এজন ব্যৱসায়ৰ সন্ত্ৰাসক কেন্দ্ৰ কৰি উত্তেজনা সৃষ্টি হৈছে ফাঁচী বজাৰত ফাঁচী বজাৰৰ ৰাজহুৱা স্থান দখল কৰি প্ৰতিষ্ঠান নিৰ্মাণ কৰি ব্যৱসায়িক সাম্ৰাজ্য বিস্তাৰৰ বাবে এইজন ব্যৱসায়ীয়ে গুণ্ডাগিৰি কৰাৰ অভিযোগ উত্থাপন হৈছে এই বিতৰ্কিত ব্যৱসায়ীজনৰ নাম হৈছে অনিৰ্বাণ দাস ইতিমধ্যে বিতৰ্কিত ব্যৱসায়ীজনৰ বিৰুদ্ধে ফাঁচী বজাৰ থানাত দাখিল কৰা হৈছে এজাহাৰ পুনৰ জনাইছো ফাঁচী বজাৰৰ ৰাজহুৱা স্থান দখল কৰি প্ৰতিষ্ঠান নিৰ্মাণৰ চেষ্টা চলাইছিল অনিৰ্বাণ দাস নামৰ বিতৰ্কিত ব্যৱসায়ীজনে যি কাৰ্য তীব্ৰ বিৰোধিতা কৰিছে ৰেডিমেড গাৰ্মেণ্ট ডিলাৰ্ছ এছ'চিয়েচন অসমে কেৱল গুণ্ডাগিৰিয়ে নহয় আনকি ডিলাৰ্ছ এছ'চিয়েচনৰ সদস্যক ভাবুকি দিয়াৰো অভিযোগ উত্থাপন হৈছে অনিৰ্বাণ দাসৰ বিৰুদ্ধে ইতিমধ্যে ফাঁচী বজাৰ আৰক্ষী থানাই তলব কৰিছে ব্যৱসায়ী অনিৰ্বাণ দাসক